হেল্ল' এণ্ড ৱেলকাম টু মাই চেনেল। পুনৰবাৰ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আৰু আজি লৈ আহিছোঁ এটা পনীৰৰ ৰেচিপি। অতি সহজভাৱে আৰু অতি সুন্দৰকৈ বনাব পৰা এটা পনীৰৰ ৰেচিপি। তেনেহ'লে আহকচোন ৰেচিপিটো আমি আৰম্ভ কৰোঁ। হয়, পোনপ্ৰথমে মই আপোনালোকক প্ৰয়োজনীয় বস্তুখিনি দেখাবলৈ ওলাইছোঁ। হয়, এয়া মই কাটি লৈছোঁ পনীৰ। আৰু আনফালে মই লৈছোঁ কাটি লোৱা মিডিয়াম চাইজৰ পিঁয়াজ দুটা, অলপমান আদা আৰু অলপমান নহৰু, লগতে এটা জলকীয়া আৰু বিলাহী এটা মই অকণমান কাটি লৈছোঁ। প্ৰথমতে প্ৰয়োজনীয় বস্তুখিনি মই আগে দেখাই দিলোঁ আপোনালোকক, আৰু লাহে লাহে দেখাই গৈ থাকিম মই কি কি ব্যৱহাৰ কৰিছোঁ। এই যে পিঁয়াজ, বিলাহী, আদা, নহৰু, জলকীয়া এইখিনি মই লৈছোঁ, এইখিনি মই এটা চচপেনত গৰম পানীত ভালদৰে উতলাই ল'ম। মই আধা সিজাই ল'ম তাৰমানে। তো এনেকৈ ভালেখিনি সময় উতলাই ল'লোঁ, আৰু যেতিয়া অলপ অলপ কোমল হ'বলৈ ধৰিলে বস্তুখিনি মই এইখিনি পানীৰ পৰা নিগৰাই পেলাই তাক এটা গ্ৰাইণ্ডাৰৰ বাতিত লৈ সেইখিনি গ্ৰাইণ্ড কৰি ল'ম। মই বিলাহীৰ বাকলিটো এৰাই লৈছোঁ, লগতে অলপ গুটিৰ ভাগখিনিও মই পেলাই দিছোঁ। আৰু গোটেইখিনি বস্তু মই এনেকৈ মিক্সাৰৰ বাতিত লৈ পেলাই গ্ৰাইণ্ড কৰি ঠিক এনেধৰণৰ এটা পেষ্ট তৈয়াৰ কৰি ল'লোঁ। দেখিছে নহয়? আৰু এতিয়া মই বনাবলৈ গৈ আছোঁ পনীৰৰ ৰেচিপিটো। হয়, কেৰাহী এখন পাতি দিছোঁ মই গেছত। কেৰাহীখন গৰম হোৱাত মই কেৰাহীত এইখন চামুচ দেখিছে নহয় আপোনালোকে, সেই চামুচখনৰে মই 4 চামুচ ঘি দিছোঁ। ঘিটো একেবাৰে লিকুইড হৈ আছে, তো সেইটো অনুপাততহে 4 চামুচ দেই। তো মই ইয়াতে ঘি 4 চামুচ দি দিছোঁ। আৰু ঘিখিনি গৰম হোৱাত মই ইয়াতে প্ৰথমতে কি কৰিম, কেইটামান কাজু ভাজি ল'ম। কাজুকেইটা মই কিয় ব্যৱহাৰ কৰি আছোঁ আপোনালোকক কৈ আছোঁ। কাজুকেইটা মই প্ৰথমতে ভাজি ইয়াক এখন প্লেটত ওলাই ৰাখিছোঁ। আৰু ইয়াৰ পাছত মই তেলত এই একেখিনি তেলতে মই পনীৰৰ ৰেচিপিটো বনাম। তাৰ বাবে পোনপ্ৰথমতে মই এটুকুৰ ডালচেনি, 2টা ইলাচি আৰু 2টুকুৰ লং মই এই ঘিখিনি দি দিছোঁ। আৰু এইকেইটা ফুটাৰ লগালগ মই ইয়াতে কি কৰিছোঁ, কেইটামান গোটা জিৰা, একদম নামমাত্ৰহে দেই, বহুত বেছি দিব দৰকাৰ নাই, নামমাত্ৰ মই গোটা জিৰা আৰু কেইটামান গোটা ধনিয়া দি দিছোঁ। কিয়নো বেছি গোটাটো মই গ্ৰেভিত পালে মই অলপ অশান্তি পাওঁ। তো সেইটো কাৰণে মই, যদি আপোনালোকে ভাল পায় দিব পাৰে। আৰু সেইখিনি ফুটাই পেলাই মই তাত এই পেষ্ট কৰি লোৱাখিনি দি দিছোঁ। আৰু এইখিনি মই এতিয়া তাতে ভালদৰে ভাজি ল'ম। এনেকৈ ভালদৰে লৰাই লৰাই মই ইয়াক ভাজি ল'ম, যাতে ইয়াৰ পৰা সেই পানীৰ ভাৱটো নাইকিয়া হৈ যায় লাহে লাহে। তো এনেকৈ ভাজি ল'ম। আৰু এনেকৈ কিছু সময় পিছত একো দিয়া নাই, মই এতিয়াহে লাহে লাহে দেখিছে উতল আহিবলৈ অলপ অলপ ফুটিছে, মানে তেলটো নিগৰি আহিছে। তো এতিয়া মই লাহেকৈ মছলাখিনি ইয়াতে দিম। কি কি মছলা দিম চাই থাককচোন। হয়, এতিয়া মই পোনপ্ৰথমে মই দিম ইয়াতে জিৰা। মই জিৰাৰ গুড়া অলপমান ইয়াতে দি দিম। এয়া মই দিলোঁ ধৰক আধা চামুচ জিৰা আৰু 1 চামুচ ধনিয়াৰ গুড়া, আৰু অকণমান দি দিছোঁ, কিয়নো জিৰাতকৈ ধনিয়াটো অলপ বেছি হ'লে টেষ্টটো ভাল লাগে। আৰু এইখিনি দি মই আকৌ এনেকৈ ধুনীয়াকৈ লৰাই ল'ম। ধুনীয়াকৈ লৰাই লৰাই ভাজিম। তেনেকৈ এতিয়া মই দিম অলপমান ৰঙা জলকীয়াৰ গুড়া। এইটো বেছি জ্বলা নহয়, অলপ পাতল জ্বলা এটা আছে, এইটো কালাৰো দিব ভাল, লগতে এটা জ্বলাৰ ফ্লেভাৰো আহিব। তো সেইকাৰণে মই ৰঙা জলকীয়াৰ গুড়াটো অলপমান দি দিছোঁ। আৰু এইখিনিক ধুনীয়াকৈ আকৌ মই ভাজি ল'ম। এনেকৈ আচলতে লৰাই লৰাই ভাজি থাকিব লাগিব, সেইটোৱে হৈছে কামটো। আৰু এতিয়া মই দিছোঁ নামমাত্ৰ হালধি। বহুত বেছি হালধিৰ প্ৰয়োজন নাই, কিয়নো ইয়াত অলৰেডি এটা ধুনীয়া কালাৰ আহিছে, গতিকে মই একদম নামমাত্ৰহে হালধি ব্যৱহাৰ কৰিছোঁ। আৰু এইখিনি মই এনেকৈ কিবা এটা দিয়াৰ পাছত ধুনীয়াকৈ লৰাই দিয়া, এইটোৱে হৈছে ছিষ্টেম। তো এনেকৈ যেতিয়া এইটো ৰূপ পালেহি মই ইয়াতে নিমখ দিলোঁ। নিমখটো আপোনালোকে নিজে মিলাই পেলাই দি দিব। তো মই আন্দাজ কৰি কেনেকৈ ৰাখিম গ্ৰেভিটো, সেইটো অনুপাতত মই নামমাত্ৰ নিমখ দিছোঁ। আৰু নিমখ দি আকৌ মই সেনেকৈ লৰাই দিছোঁ। আৰু এনেকৈ লৰাই লৰাই যেতিয়া মছলাখিনি, এইখিনিতো মছলাই হয় ন, মছলাখিনি যেতিয়া কেৰাহীত অলপ লাগা লাগা হ'ব, তেতিয়া মই কি কৰিম, ইয়াতে অলপমান পানী ব্যৱহাৰ কৰিম।
মই পানী ব্যৱহাৰ কৰিছোঁ এই পিঁয়াজ বিলাহী এইখিনি যে বইল কৰি লৈছিলোঁ সেই পানীখিনিয়ে মই ব্যৱহাৰ কৰিছোঁ দেই। আপোনালোকে ইচ্ছা কৰিলে বেলেগখিনিও ব্যৱহাৰ কৰিব পাৰে। মই আচলতে পিঁয়াজ আৰু এইখিনি বইল কৰি লোৱাৰ অৰ্থটো আছিল কিয়নো এটা চফ্ট যাতে গ্ৰেভিটো এটা চফ্ট টেক্সচাৰ দিয়ে যাতে, সেইটো কাৰণে। আৰু আদাৰৱাইজ আপোনালোকে সেইটো ডাইৰেক্ট গ্ৰাইণ্ড কৰি বা এনেকৈ কিছুমানে আগে তেলত ভাজি লয় সেনেকৈ গ্ৰাইণ্ড কৰে, এনেকৈও কৰিব পাৰে যেনেকুৱা ভাৱ। তো মই এনেকৈ ব্যৱহাৰ কৰিলোঁ, আজি এনেকৈ খাই চাবচোন এদিন। তো এতিয়া যেতিয়া এইখিনি পানীখিনি দিয়াৰ পাছত এনেকৈ উতল এটা আহিছে, উতল আহাত মই ইয়াতে কাটি ৰখা পনীৰখিনি দি দিছোঁ। পনীৰখিনি দি ধুনীয়াকৈ এবাৰ লৰাই দিছোঁ আৰু ইয়াক ধুনীয়াকৈ আমি ধৈৰ্য ধৰি অলপ অপেক্ষা কৰি ইয়াক উতলিবলৈ বাট চাম, আৰু যাতে তাৰ পৰিমাণটো অলপ কমি যায়, পানীৰ পৰিমাণটো। মই যিহেতু অলপ বেছিকৈ পানী দিছোঁ কিয়নো মই বিচাৰিছোঁ পনীৰখিনি ধুনীয়া চফ্ট হৈ যাওক আৰু মছলাটো ধুনীয়াকৈ সিজি যাওক। আৰু লগতে মই কেইটামান যে কাজু ভাজি লৈছিলোঁ তাৰে গোটেইখিনিও দিয়া নাই দেই, মই খুব কমেই কাজু ভাজিছোঁ, তাৰে অলপমান মই গ্ৰেভিটোত দি দিছোঁ। কিয়নো চাবচোন লাষ্টত যেতিয়া গ্ৰেভিটো খাব মাজত এটুকুৰ কাজু ধুনীয়া ডাঙৰ ডাঙৰ মানে কাজুৰ এটা গ্ৰেভি খাই থকা যেন লাগিব। আৰু এয়া মই লৈছোঁ অলপমান গাখীৰৰ সৰ, গ্ৰেভিটো দেখিছে ডাঠ হৈ আহিছে, গাখীৰৰ সৰটো অকণমান গাখীৰ মিলাই ধুনীয়াকৈ ফেটি লৈ সেইখিনি মই অৱশেষত যেতিয়া গ্ৰেভিটো ডাঠ হৈ আহিল মই তেতিয়া তাৰ ওপৰতে দি দিছোঁ। ইয়াৰ সলনি আপোনালোকে ক্ৰীমো ব্যৱহাৰ কৰিব পাৰে। মোৰ ক্ৰীম নাছিল গতিকে মই এইটোৱে শ্বৰ্টকাট উপায় বিচাৰি উলিয়ালোঁ। তো এই গাখীৰৰ সৰকণ দি মই এতিয়া ধুনীয়াকৈ লৰাই এবাৰ জুইটো বঢ়াই তাক ভালকৈ এটা উতল আহিবলৈ দিম, আৰু বাছ আমাৰ পনীৰৰ মছলা গ্ৰেভি ৰেডি হৈ যাব। চ' একদম ইজি এটা ৰেচিপি প্লাছ আৰু মই জ্বলা বেছি ব্যৱহাৰ কৰা নাই কিয়নো মোৰ ঘৰত এটা সৰু ল'ৰা আছে, সি খাব নোৱাৰিব, সেইকাৰণে মই, আৰু তাৰ এইটো বহুত প্ৰিয় হয়, সি আজি বহুত ভাল পাইছে এইটো খাই পেলাই। তো এইটোকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকৰ ঘৰতো যদি সৰু এনেকুৱা ল'ৰা ছোৱালী আছে সিহঁতক এইটো বনাই খুৱাব, নিশ্চয় ভাল পাব। আৰু এয়া দেখিছে ফাইনেলি মই এটা উতল আহিবলৈ জুইটো বঢ়াই দিলোঁ, আৰু এয়া বাছ আমাৰ পনীৰৰ মছলা গ্ৰেভি ৰেডি হৈ গ'ল। তো ৰেচিপিটো চাই কেনে পালে জনাবলৈ নাপাহৰিব। যদি ভাল লাগিছে লাইক কৰিব নিশ্চয়, আৰু যিসকলে ভিডিঅ'টো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আহকচোন প্লেটিং কৰি দিওঁ ধুনীয়াকৈ। এটা পাত্ৰত মই ধুনীয়াকৈ ওলাই লৈছোঁ গোটেই পনীৰখিনি। হয়, মই এটা বাতিত ধুনীয়াকৈ পনীৰখিনি ওলাই ল'লোঁ, আৰু তাৰ ওপৰতে মই বাকী সেই ভাজি ৰখা কাজু কেইটামান ধুনীয়াকৈ গাৰ্নিছ কৰি দিছোঁ। দেখিবলৈ বিৰাটেই ভাল লাগে, আৰু এনেকৈ দেখিব ভাল লাগিলে খাবলৈ মন যায় চবৰে, নহয় জানো? চ' সেইকাৰণে মই এনেকৈ সজাই পৰাই ৰেডি কৰিলোঁ মোৰ পনীৰৰ ৰেচিপিটো। আৰু কেনে পালে জনাবলৈতো কৈছোঁৱে, আৰু আগলৈ মোৰ ভিডিঅ' চাই থাকিব বুলি বহুত বহুত আশা থাকিল আপোনালোকৰ পৰা। আৰু যিসকলে মোৰ ভিডিঅ' সদায় চাই আছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ। আৰু আগন্তুক দিনলৈ মই এনেকৈ কিছুমান ৰেচিপি দিবলৈ যত্ন কৰি যাম, তাৰ বাবে আপোনালোকৰ সহায় সহযোগিতা কামনা কৰিলোঁ। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।